মোৰ কবলগীয়া এইটোৱে কথা যে চৰকাৰে যিটো পদক্ষেপ লৈ আছে এইটো আচলতে সেই অঞ্চলখিনি যিটো অপৰিচিত বিদ্যালয়ে শিক্ষাৰ ক্ষেত্ৰত যিখিনি অৰিহণা যোগাইছিল এইখিনি দেখ দেখকৈ আমাৰ ৰাইজক মাধমাৰ সোধোৱা হ'ব, কাৰণ শিক্ষা তেনেই অনগ্ৰসৰ সেইবিলাক অঞ্চল অনগ্ৰসৰ হোৱাৰ কাৰণে অপৰিচিত বিদ্যালয় হৈ আছে। আৰু এতিয়া যদি চৰকাৰে সেইখিনি পদক্ষেপ লয় তেতিয়াহ'লে সেই অঞ্চল শিক্ষাত যথেষ্ট বাধাগ্ৰস্ত হ'ব। গতিকে মোৰ মতে এনেকুৱা পদক্ষেপ চৰকাৰে নোলোৱাটো উচিত হ'ব। মোৰ যিহেতু মই নিজৰ এটা অপৰিচিত বিদ্যালয়ৰ আজি 30-32 বছৰ ধৰি এইখন বিদ্যালয়ত কাম কৰি আছোঁ, গতিকে মই ভালকৈ গম পাওঁ যে শিক্ষকখিনিৰ বা সেই অঞ্চলৰ ল'ৰা ছোৱালীৰ দুখ দুৰ্গতি কি। আমি শিক্ষকখিনি আজি ইমান বছৰে বিনা বেতনে পৰিশ্ৰম কৰি 30-35 বছৰ হৈছে কাৰোবাৰ। 1999 চনত মোৰ এইখন বিদ্যালয় প্ৰতিষ্ঠিত, আৰু প্ৰয়াত হিতেশ্বৰ শইকীয়াদেৱে 1993 চনত ইয়াৰ স্থায়ী গৃহ আধাৰশিলাটো স্থাপন কৰে, য'ত আপোনালোকে গৃহটো দেখা পাইছে। এইটো 1993 চনত মাননীয় প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াই স্থাপন কৰা। গতিকে এইখন বিদ্যালয়ত আপোনালোকে পাৰফৰ্মেঞ্চ সেৱাৰ ৰেকৰ্ডতো চাব যথেষ্ট ভাল। কিন্তু চৰকাৰৰ এটা আইনৰ বলি হোৱাৰ কাৰণে যে এটা বছৰত 28.5% হোৱাৰ কাৰণে আমি আজিলৈকে স্কুলখন প্ৰাদেশিকৰণৰ পৰা বঞ্চিত হৈ আছোঁ। গতিকে চৰকাৰ ক'ত থাকে বা আমাৰ এছেম্বলি বা অধিৱেশন বা ক'ত থাকে, 126 এম এল এ ক'ত থাকে, এইবিলাক অলপ চিন্তাৰ কথা হৈ আছে। যি মন যায় তাকে চৰকাৰে ক'ব, এইটো এনেকুৱা খেলা নহয়তো। চৰকাৰ যিজন মুখ্যমন্ত্ৰী, আমি এজন শিক্ষক, সেইটো দাবীদাৰ আমিও। মোৰ বন্ধু, মই আজি ক'বলৈ বাধ্য হৈছোঁ, হিমন্ত বিশ্ব শৰ্মা চৰকাৰ যদি কটন কলেজৰ মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ফাইনেল ইয়েৰৰ, মই পি জি কটন কলেজৰ কিন্তু মই ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰ। এইটো চাব, সেইজন প্ৰধান শিক্ষকে কিন্তু আজি এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষক হৈ আছে। তাৰপিছত এইটো কিছু কপালৰো কথা থাকে, গতিকে এইবিলাক চিন্তা কৰিব লগা। মই ইয়াতে এনেই খেলি আছোঁ নেকি? 350 ল'ৰা ছোৱালীক লৈ প্ৰত্যেক বছৰে ইমানখিনি ষ্টুডেণ্ট পঠাওক, এটা বছৰত কিবা অলপ কম থকাৰ কাৰণে স্কুলখন এই অঞ্চলৰ কাৰণে বা আমাৰ এই 10-12 যি দুৰ্ভগীয়া শিক্ষক, সিহঁতৰ জীৱনটো শেষ। কিন্তু এই অঞ্চলখিনি কেনেকৈ মাৰি দিব লাগিব নেকি? এইটো কি কি ধৰণৰ চৰকাৰৰ পদক্ষেপ হয়? মই কটন কলেজৰ পৰা মাষ্টাৰ দিওঁ, মোৰ কথাটোৱে দিয়ে বুজাইছোঁ। এনেকুৱা মোৰ শিক্ষক বন্ধুসকল, শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকল বিভিন্ন কলেজৰ পৰা আহিছে, মোৰ নিচিনাই আহিছে। তেনেহ'লে সেই সময়ত এই স্কুলবিলাকে সোমোৱাৰ দৰকাৰ নাছিল না? আমাৰ যেতিয়া আমাৰ এইখিনি আমি ৰাইজক দান কৰিব পাৰিলোঁ হয়, বেলেগ চেক্টৰত আমি দিব পাৰিলোঁ, বহুত ফিল্ড আছিল। এই চৰকাৰৰ এই সিদ্ধান্তক আপুনি কি বুলি ভাবে? না, ভুল পদক্ষেপ এইটো। যথেষ্ট আপোনালোকে কি প্ৰতিবাদ কৰিব নেকি? যে আপোনালোকৰ প্ৰতিবাদ হ'বই, এইটো গণ আন্দোলন হোৱাৰ বাধ্য হ'ব, আৰু প্ৰয়োজন হ'ব এইবিলাক আদালতত ন্যায়ৰ কাৰণে দ্বাৰস্থ হ'বই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।